কৰিছে নাই ইতিমধ্যে মই কৈছো আমি খুব আমাৰ ভাল লাগে মানে আমি এখন খুব সবল গণতন্ত্ৰত আমি আছো আৰু এটোৱে ইচ্ছা যে এই গণতন্ত্ৰ সদায় এনেকে ধৰণে বহাল থাকক আজি আমাৰ সংবিধান প্ৰণেতাসকলে এটা খুব ভাল সিস্টেম কৰি থৈ গ'ল আৰু আজি সকলোৱে পাঁচ বছৰ মূৰে মূৰে নিজে বিচৰা ব্যক্তিজনক নিৰ্বাচিত কৰিবলৈ এটা সুবিধা আমাৰ আহে আৰু সমগ্ৰ অসমবাসীলৈ মোৰ আহ্বান আজিৰ দিনটোত সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি নিজৰ যি মতামত সেইটো তেওঁলোকে বেলটৰ যোগেদি তেওঁলোকে দিয়ক আৰু দিনটো যাতে খুব ভালকৈ পাৰ হয় কোনো অপায় অমংগল বা প্ৰাকৃতিক দুৰ্যোগ নহওক ভগৱন্তৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ আপুনি কেনেকুৱা ভাবিছে এবাৰ তিতাবৰ সমষ্টিতে বিজেপিৰ দলে বা চৰকাৰখনে যথেষ্ট কষ্ট কৰিছিলে গতানুগতিক প্ৰক্ৰিয়া প্ৰত্যেক দলৰে নেতা নেত্ৰী আৰু সকলোৱে নিজে ক্ষমতাত থাকিবৰ কাৰণে ৰাইজক সেৱা কৰিবৰ কাৰণে সকলো দলেই চেষ্টা কৰে আৰু আমিও চেষ্টা কৰিছোঁ তেওঁলোকেও চেষ্টা কৰিছে কিন্তু মই ভাবোঁ যোৰহাটত বিশেষকৈ আমাৰ যিখন যুঁজ হৈছে আমাৰ দুজন খুব সবল প্ৰাৰ্থী দুয়োগৰাকীয়ে মই কিন্তু গৌৰৱ গগৈ ডাঙৰীয়াৰ আকৌ শেষ হাঁহি মাৰিব বুলি মোৰ এটা মোৰ আত্মবিশ্বাস আছে কিয়নো বিগত ইলেকশ্যনত 2021 চনত মই 11 দিন কেম্পেইন কৰি প্ৰত্যেকটো ৰাউণ্ডত মোক ৰাইজে জিকাইছিলে সেইটো সময়ত মই ৰাইজৰ ওচৰলৈ যাব পৰা নাছিলোঁ কিন্তু এইবাৰ মই 2000 ইলেকশ্যন জিকাৰ পাছৰ পৰাই মই ৰাইজৰ লগত মই সম্পূৰ্ণৰূপে মই ৰাইজৰ লগত আছোঁ আৰু যিমানখিনি পাৰোঁ মই তেওঁলোকক মই তেওঁলোকৰ অসুবিধা দূৰ কৰিবলৈ মই চেষ্টা কৰিছোঁ গতিকে সেইফালৰ পৰা চাবলৈ গ'লে মোৰ যোৱাবাৰতকৈ এইবাৰ মোৰ কেইটামান আমি অলপমান ভোট আমাৰ নিশ্চয় বাঢ়িব আৰু গৌৰৱ গগৈ নিজে ব্যক্তি হিচাপে তেখেতে এটা ভোট কেৰি কৰে ব্যক্তি হিচাপে গৌৰৱ গগৈ নিজৰ এটা ভোট বেছ আছেই গতিকে দুয়োটা ফালৰ পৰা চালে দেখা যায় যদিও তেওঁলোকে বিগত ইলেকশ্যনত ইমান তেওঁলোক অৰ্গেনাইজ নাছিলে এইবাৰ যথেষ্ট তেওঁলোক মানে অৰ্গেনাইজেশ্যনটো তেওঁলোকে কৰিছে কিন্তু হ'লেও ৰাইজে ইতিমধ্যে মন বান্ধিছে যে এইবাৰ সাংসদ হিচাপে গৌৰৱ গগৈ ডাঙৰীয়াক লাগে মই আশাবাদী মাৰ্জিনটো মই ক'বলৈ অকণমান দিগদাৰ কাৰণ মই কথা আশাৰ কম পিছত আকৌ সেইটো সংখ্যা নহ'ব বৃদ্ধি হ'ব বুলি মই ভাবিছোঁ